গুৱাহাটী ডিব্ৰুগড়। সন্ধিয়া ছয় বজাৰ বাতৰি পঢ়িছো অনুজা লোপামুদ্ৰাই। কেন্দ্ৰীয় বন্দৰ, জাহাজ আৰু জলপৰিবহণ আৰু আয়ুষ মন্ত্ৰী সৰ্বানন্দ সোণোৱালে আজি বিশাখাপট্টনমত অনুষ্ঠিত ভাৰতৰ বিকাশ গাথা শীৰ্ষক আন্তঃৰাষ্ট্ৰীয় বিনিয়োগকাৰী শীৰ্ষ সন্মিলনত অংশগ্ৰহণ কৰে। সন্মিলনখনৰ সামৰণি অনুষ্ঠানত দিয়া ভাষণত সোণোৱালে কেন্দ্ৰীয় চৰকাৰৰ উদ্যোগত উন্নয়ন আৰু বিকাশৰ বাবে লোৱা বিভিন্ন আঁচনিৰ জৰিয়তে ভাৰতে পণ্য নিৰ্মাণৰ দিশত ক্ষিপ্ৰতাৰে আগবাঢ়ি যাবলৈ সক্ষম হোৱা বুলি মত প্ৰকাশ কৰে। ভাৰতীয় অৰ্থনীতিৰ ভেটিক গোলকীয় অৰ্থনৈতিক সমস্যাৰ সন্মুখীন হ'ব পৰাকৈ সবল কৰি তোলাৰ লগতে অনাগত দিনবোৰত ভাৰতবৰ্ষ বিকাশ আৰু উন্নয়নৰ দিশত পৃথিৱীৰ ভিতৰতে উল্লেখনীয় স্থান দখল কৰিবলৈ সক্ষম হ'ব বুলি মন্ত্ৰীগৰাকীয়ে ভাষণত উল্লেখ কৰে। খাদ্য আৰু অসামৰিক যোগান আৰু গ্ৰাহক পৰিক্ৰমা বিভাগৰ মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে আজি মঙলদৈৰ খাৰুপেটীয়াস্থিত বিনায়ক এগ্ৰমিলৰ পুষ্টিকৰ চাউল সংমিশ্ৰণ কৰা এটা যন্ত্ৰ উদ্বোধন কৰে। উল্লেখযোগ্য যে কেন্দ্ৰীয় চৰকাৰৰ ৰাষ্ট্ৰীয় খাদ্য যোগান আঁচনিৰ অধীনত দুখীয়া ৰাইজৰ মাজত পুষ্টিহীনতাৰ সমস্যা দূৰ কৰাৰ বাবে এই পুষ্টিকৰ চাউল যোগানৰ ব্যৱস্থা লোৱা হৈছে। এই বিশেষ চাউলত ফলিক এচিড, ভিটামিন B12 আৰু কিছুমান গুৰুত্বপূৰ্ণ খনিজ মিহলোৱা হ'ব। 99% সাধাৰণ চাউলৰ সৈতে 1% এই বিশেষ চাউল সংমিশ্ৰণ কৰা হ'ব। অসমৰ মুঠ 480টা ধানৰ পৰা চাউল প্ৰস্তুত কৰা মিলৰ 200টাই ইতিমধ্যে মিশ্ৰণ যন্ত্ৰ ব্যৱহাৰ কৰি সাধাৰণ চাউলৰ লগত এই বিশেষ চাউল মিহলোৱা প্ৰক্ৰিয়া আৰম্ভ কৰিছে। দৰং জিলাৰ পৰা অসমৰ প্ৰথম পুষ্টিকৰ চাউলৰ নমুনা ভাৰতীয় খাদ্য নিগমলৈ প্ৰেৰণ কৰা হ'ব। মন্ত্ৰী শ্ৰীদাসে আজি খাৰুপেটীয়াৰ এগ্ৰমিলত ইয়াৰ প্ৰস্তুতিৰ বিষয়ে বুজ লয়। মন্ত্ৰীগৰাকীৰ সৈতে সাংসদ দিলীপ শইকীয়া, বিধায়ক ডঃ পৰমানন্দ ৰাজবংশীৰ উপৰি কেইবাগৰাকীও বিশিষ্ট ব্যক্তি উপস্থিত থাকে। ৰাজ্যৰ গৃহ নিৰ্মাণ আৰু নগৰ পৰিক্ৰমা মন্ত্ৰী অশোক সিংহালে আজি শোণিতপুৰ জিলা ভ্ৰমণ কৰি মথাউৰি নিৰ্মাণৰ কাম পৰিদৰ্শন কৰাৰ লগতে কেইবাখনো পৌৰসভাৰ কাম কাজ পৰ্যালোচনা কৰে। তেওঁ গহপুৰত উপস্থিত হৈ বিগত বানত ক্ষতিগ্ৰস্ত শুলেঙী নৈৰ বাওঁপাৰৰ মথাউৰি নিৰ্মাণ কাৰ্যৰ অগ্ৰগতিৰ বুজ লয়। 25 কোটি টকা পুঁজিৰে নিৰ্মাণ কাৰ্য চলি থকা এই মথাউৰিয়ে বৃহত্তৰ অঞ্চলক বানৰ পৰা ৰক্ষা কৰিব বুলি শ্ৰীসিংহালে আশা প্ৰকাশ কৰে। তেওঁ লগতে গহপুৰ, বিশ্বনাথ চাৰিআলি, চতিয়া আৰু জামুগুৰিহাট পৌৰসভাৰ কাৰ্যালয়ত কেইবাখনো পৰ্যালোচনা বৈঠকত অংশগ্ৰহণ কৰে। এই বৈঠকসমূহত পৌৰসভাৰ অধীনৰ বিভিন্ন আঁচনি যেনে স্বচ্ছ ভাৰত অভিযান, প্ৰধানমন্ত্ৰী স্বনিধি আঁচনি, প্ৰধানমন্ত্ৰী আৱাস যোজনা আদিৰ কাম কাজৰ বুজ লয়। তেওঁ লগতে গহপুৰত সন্মিলন কেন্দ্ৰ আৰু শিশু উদ্যান, চতিয়াত ডাম্পিং গ্ৰাউণ্ড আৰু শিশু উদ্যান মুকলি কৰা হ'ব বুলি জানিবলৈ দিয়ে। তদুপৰি শ্বহীদ কনকলতা আৰু মুকুন্দ কাকতিৰ স্মৃতি বিজড়িত গহপুৰ থানা পৰিদৰ্শন কৰি ইতিমধ্যে কীৰ্তিচিহ্ন হিচাপে ঘোষণা কৰা থানাখন সোনকালে ৰাইজৰ বাবে মুকলি কৰি দিবলৈ সংশ্লিষ্ট বিষয়াসকলক আহ্বান জনায়। মন্ত্ৰীগৰাকীয়ে জামুগুৰিহাটৰ ঐতিহাসিক বাৰেচহৰীয়া ভাওনাথলী পৰিদৰ্শন কৰি এই মহোৎসৱৰ প্ৰস্তুতিৰ বুজ লয়। ভাৰতীয় ৰেল সেৱাই উত্তৰ পূৰ্বাঞ্চলত চলিত মাহৰ 21 তাৰিখে ভাৰত গৌৰৱ ৰেল সেৱা মুকলি কৰিব। উত্তৰ পূৰ্বাঞ্চলৰ বাবে আগবঢ়োৱা এই বিলাসী ৰেলগাড়ীখনে উত্তৰ পূব সংমণ্ডলত 15-দিনীয়া ভ্ৰমণসূচীৰে যাত্ৰা আৰম্ভ কৰিব। এই যাত্ৰাকালত পৰ্যটকসকলে উত্তৰ পূৰ্বাঞ্চলৰ অসম, অৰুণাচল প্ৰদেশ, নাগালেণ্ড, ত্ৰিপুৰা আৰু মেঘালয়ৰ নান্দনিক সৌন্দৰ্য উপভোগ কৰিব পাৰিব। 156গৰাকী পৰ্যটক কঢ়িয়াই আনিবলগীয়া ৰেলগাড়ীখনে অসমৰ গুৱাহাটী, শিৱসাগৰ, যোৰহাট আৰু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানক সামৰি ল'ব। হাইলাকান্দি জিলাৰ বানত ক্ষতিগ্ৰস্ত পথাউৰিসমূহৰ মেৰামতিৰ কাম 31 মাৰ্চৰ পূৰ্বে সম্পূৰ্ণ কৰিবলৈ ৰাজহ আৰু দুৰ্যোগ ব্যৱস্থাপনা মন্ত্ৰী যোগেন মোহনে নিৰ্দেশ দিছে। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশ মৰ্মে মন্ত্ৰীগৰাকীয়ে আজি হাইলাকান্দিত 70 কোটি টকা ব্যয় সাপেক্ষ মথাউৰি মেৰামতিৰ কাম পৰিদৰ্শন কৰি সংশ্লিষ্টসকলক এই নিৰ্দেশ দিয়ে। তেওঁ লগতে জলসম্পদ বিভাগৰ আঁচনিৰ কাম কাজো পৰিদৰ্শন কৰে। আন এটা প্ৰসংগত শ্ৰীমোহনে চৰাইদেউ মৈদামক বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে বাছনি কৰাৰ বাবে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক ধন্যবাদ জ্ঞাপন কৰে। মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজি আঁচনিৰ অধীনত আজি কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ নমাটি, হাওৰাঘাট, ফুলনি, লাংহিন, মহামায়া আৰু কৰকান্থি সমষ্টিত বিভিন্ন বিদ্যালয়ৰ 293গৰাকী ছাত্ৰ ছাত্ৰীৰ মাজত 5,000 টকাকৈ এককালীন আৰ্থিক সাহায্যৰ চেক বিতৰণ কৰা হয়। বিধায়ক দৰচিং ৰংহাঙে এই চেকসমূহ বিতৰণ কৰে।